নমস্কার, স্বাগত জানাইছো আমার ডিজিটাল লাইভলৈ। UCC অর্থাৎ সম নাগরিক সংহিতা বা ইউনিফর্ম সিভিল কোড, এই শব্দ কেইটা নিশ্চয় শুনিছে। ইলেকশনসৰ পূৰ্বেও এই শব্দকেইটাক লৈ যথেষ্টখিনি চৰ্চা হৈছিল আৰু বিজেপিৰ নিৰ্বাচনী ইস্তাহাৰতো উল্লেখ থকা এটা প্ৰসংগ যে গোটেই দেশৰ বাবে এখন আইন বা এটা নীতি, বিশেষকৈ পাৰ্চনেল লৰ ক্ষেত্ৰত, যেনে বিবাহ, যেনে বিবাহ বিচ্ছেদ, যেনে সন্তান তুলি লোৱা প্ৰসংগ বা সম্পত্তিৰ ভাগ বটোৱাৰা বা কেনেকৈ উত্তৰাধিকাৰী হ'ব একোগৰাকী ব্যক্তি, এইবোৰ আচলতে যিহেতু আমাৰ দেশখনত বিভিন্ন ধৰণৰ ধৰ্ম আছে, আমাৰ দেশখনত বিভিন্ন ধৰণৰ নীতি নিয়ম চলি আহিছে, সকলোৰে বাবে এখন নীতি, যেনেকৈ আমি হিন্দু মেৰেজ এক্টৰ কথা জানো যে হিন্দু পৰিয়াল এটা বা নীতি কি ধৰণে আচলতে পৰিচালিত হয়, নিৰ্দিষ্ট কিছু কথা বতৰা থাকে, একেধৰণে যেনেকৈ আমি ক'বলৈ গ'লে একেবাৰে পোনপটীয়াকৈ যে হিন্দু ধৰ্মমতে বা হিন্দু মেৰেজ একমতে এগৰাকী বিবাহ কৰাব পাৰে। কিন্তু মুসলমান যদি আমি লৰ ক্ষেত্ৰত কিছু কথা কওঁ, তেতিয়া ইয়াত কিছু পৃথক বা কিছু ইয়াত আমি অকণমান বেলেগ হোৱা গোটেই প্ৰক্ৰিয়াটো দেখা পাওঁ। এতিয়া বিজেপিৰ এই যি নিৰ্বাচনী ইস্তাহাৰৰ যিটো কথা, UCC ইউনিফৰ্ম চিভিল কোড, জানেনে ইউনিফৰ্ম চিভিল কোডক লৈ শেহতীয়াকৈ নতুনকৈ দপ্তৰ লোৱা স্বতন্ত্ৰ বিভাগ, অৱশ্যে তেওঁৰ স্বতন্ত্ৰ দায়িত্ব MOS মিনিষ্টাৰ অফ ষ্টেট ল আইন বিভাগৰ মন্ত্ৰী অৰ্জুন মেঘৱাল, তেওঁ এটা খুব গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে যে UCCৰ প্ৰতিশ্ৰুতি বিজেপিয়ে যিধৰণে দিছিলে বিজেপিয়ে সেয়া কৰিব, কিন্তু এই কিন্তুটো তাতে আহিছে যেতিয়া JDUয়ে মাত মাতিছে। আৰু ইতিমধ্যে আমাৰ দৰ্শক অৱগত, যিহেতু তৃতীয়বাৰৰ বাবে NDA চৰকাৰ হৈছে, ঠিকেই, কিন্তু তৃতীয়বাৰৰ বাবে NDA চৰকাৰত এই JDU নীতিশ কুমাৰৰ দলটোৰ আছে এটা গুৰুত্বপূৰ্ণ ভূমিকা। তৃতীয় NDAৰ অংশীদাৰী দলসমূহৰ ভিতৰত আটাইতকৈ যদি ডাঙৰ দলটো বিজেপি, তাৰপিছতে 16খন আসনৰ সৈতে TDP তেলেগু দেশম পাৰ্টি, তৃতীয় বৃহৎ দলটোৱে হৈছে JDU। JDUৰ সহায়ৰ প্ৰয়োজন হৈছে বিজেপিক, JDUক লাগিল বিজেপিক, বা বিজেপিক প্ৰয়োজন হ'ল JDUৰ সাংসদসকলৰ, তেতিয়াহে বিজেপিয়ে চৰকাৰ গঠন কৰিলে। সমৰ্থন আছে JDUৰ, তাত কোনো সন্দেহ নাই, কিন্তু UCCৰ দৰে প্ৰসংগ এটাত ক'ৰবাত JDUৰ ফালৰ পৰা এটা বাধা আহিব পাৰে নেকি, প্ৰশ্নবোধক এটা আছে। কিয়নো JDUৰ এগৰাকী জ্যেষ্ঠ নেতা KC ত্যাগী, তেওঁ সৰ্বভাৰতীয় জেনেৰেল ছেক্ৰেটাৰী, তেওঁ এটা মন্তব্য কৰিছে যে আমি UCC ইউনিফৰ্ম চিভিল কোড আমি সমৰ্থন কৰোঁ, কিন্তু এই কিন্তুটো কি জানেনে, এটা তেওঁলোকে কৈছে এটা সহমতত উপনীত হোৱাৰ কথা, তেওঁলোকে কৈছে, অৰ্থাৎ JDUয়ে কৈছে এটা কনচেনচাছৰ কথা, মানে বিজেপিয়ে অকলেই যি সিদ্ধান্তৰ কথা কৈছে, অৰ্জুন মেঘৱালে যিটো কথা ক'লে যে UCC বিজেপিৰ এজেণ্ডা, বিজেপিয়ে সেয়া বলবৎ কৰিব, কিন্তু JDUয়ে নিজৰ মতামত দাঙি ধৰিছে। আৰু যিধৰণে আচলতে বহুতেই কৈছিলে যে বিজেপিৰ কিছু এজেণ্ডা আছে, বিজেপিয়ে যিধৰণে 370ৰ কথা আমি যেতিয়া কওঁ, Article 370ৰ কথা আমি যেতিয়া কওঁ, যিধৰণে বিজেপিয়ে সহজেই ষ্টেল থ্ৰু কৰিবলৈ সক্ষম হৈছিলে, এইবেলি আচলতে সেই প্ৰসংগবোৰেই কৈছিল যে ভাৰতীয় জনতা পাৰ্টীৰ যিবোৰ তেওঁলোকে আইন আনিব, ইয়াত কিন্তু যিবোৰ কলিশ্যন পাৰ্টনাৰ যেনে JDU বা TDP, তেওঁলোকেও কিন্তু বিজেপিৰ আগত নিজৰ কথাখিনি ৰাখিবলৈ বিচাৰিব, আৰু যেন এই UCCৰ প্ৰসংগটোৰ জৰিয়তে JDUয়ে নিজৰ মতামত, বিজেপি হয় বিজেপি আটাইতকৈ ডাঙৰ দল NDA, কিন্তু বিজেপিয়ে যে ক'ৰবাত JDUকো সন্মান সহকাৰে তেওঁলোকৰো যে কথা সুধিব লাগিব পাৰে, যেন KC ত্যাগীৰ যিখিনি কথা তাৰ পৰাই যেন সেইখিনি ইংগিতকে পোৱা গৈছে। অৰ্জুন ৰাম মেঘৱালে মঙলবাৰে এই মন্তব্যটো কৰিছিলে যে UCC ৱাজ ষ্টিল অন দ্য গভৰ্ণমেণ্ট এজেণ্ডা আৰু ওৱান মাষ্ট ৱেইট এণ্ড ৱাচ, অৰ্থাৎ অপেক্ষা কৰক, UCC আহিবই বুলি অৰ্জুন ৰাম মেঘৱালে আইন মন্ত্ৰীগৰাকীয়ে, কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছিলে। আৰু তাৰ পিছতে এই ইউনিফৰ্ম চিভিল কোড বলবৎ কৰা, অৰ্থাৎ সংসদত নিশ্চয়কৈ বলবৎ কেনেকৈ হ'ব, সংসদত এখন আইন হ'ব, ইয়াত গোটেইখিনি কথা ওলাব। আৰু যদি আমি UCC যদি বা কেন্দ্ৰীয় আইন এখনৰ কথা বিজেপিয়ে কৈছে, কিন্তু আমি জানো যে UCC বলবৎ কৰাৰ প্ৰথমখন ৰাজ্য হিচাপে উত্তৰাখণ্ড, উত্তৰাখণ্ডৰ পিছতে আমাৰ অসমতো এই বহু বিবাহ বন্ধ কৰাৰ প্ৰক্ৰিয়া এটাত আমাৰ অসম চৰকাৰে বহুখিনি আগভাগ লৈছে বা UCC বলবৎ কৰাৰ এটা পদক্ষেপতে আগবাঢ়ি গৈছে আমাৰ অসম চৰকাৰো। শীঘ্ৰেই হয়তো এই ধৰণৰ কথা বতৰা আমি স্পষ্টকৈ আৰু কিছু চৰকাৰৰ পৰা জানিবলৈ পাৰিম। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে,
কিছু স্পষ্ট কৰি কিন্তু এই ক্ষেত্ৰত আচলতে কথা বতৰা কৈ আহিছে যে ইউ চি চি আহিব। যি নহওক, ইউ চি চি বা ইয়াৰ বহু বিবাহ প্ৰক্ৰিয়াটো বন্ধ কৰা এইখিনি ক্ষেত্ৰত যদি আমি উত্তৰাখণ্ডক দেখিছোঁ এটা তেওঁলোকে কঠোৰ স্থিতি লৈছে, আমি অসমক দেখিছোঁ এটা কঠোৰ এটা তেওঁলোকে এটা এটা স্থিতি অসম চৰকাৰৰ। কিন্তু সমান্তৰালকৈ যেতিয়া কেন্দ্ৰীয় এখন আইন হ'ব ইউ চি চি, কিছুমান ক্ষেত্ৰত আচলতে ৰাজ্যৰ কিছু এক্তিয়াৰ থাকে বা ৰাজ্য চৰকাৰে কিছু আগতীয়াকৈ নিজাববীয়াকৈ আইন প্ৰণয়ন কৰিব পাৰে, উত্তৰাখণ্ডে কৰিছে। কেন্দ্ৰীয় আইনৰ কথা ক'লে, যেতিয়া কেন্দ্ৰীয় চৰকাৰে এন ডি এ চৰকাৰে যেতিয়া আইনৰ কথা ক'ব, বিজেপি আটাইতকৈ ডাঙৰ দল, বিজেপিৰ সেয়া এজেণ্ডা, আৰু বিজেপিৰ এজেণ্ডা বৰ্তমানেও ইউ চি চি হয় বুলি তেওঁলোকে উল্লেখ কৰিছে। কিন্তু ইয়াত সেই জে ডি ইউৰ ফালৰ পৰা এই মন্তব্যটোৱে কিন্তু কিবা এটা যেন ইংগিত দিছে যে জে ডি ইউ বিচাৰিব যে যিকোনো কথাই হওক কিয় বিজেপিয়ে যাতে জে ডি ইউৰ দৰে অংশীদাৰী দলসমূহকো সমানেই গুৰুত্ব সহকাৰে লয়। এতিয়া কিমান বাধা আহিব, জে ডি ইউ কি কয়, কে চি ত্যাগী তেওঁ যিটো মন্তব্য কৰিছে তেওঁ এইধৰণে কৰিছে যে জে ডি ইউৰ যি কে চি ত্যাগীৰ যিটো মন্তব্য যে জে ডি ইউৰ যিটো স্থিতি ইউ চি চি ইউনিফৰ্ম চিভিল কোড বা সমনাগৰিক সংহিতা সম্পৰ্কে, সেই বিষয়টো এনেকুৱা যে নীতিশ কুমাৰে এখন পত্ৰ লিখিছিলে, নীতিশ কুমাৰৰ 2017 চনৰ যিটো ষ্টেটমেণ্ট, সেই ষ্টেটমেণ্টেই জে ডি ইউৰ আজিৰ ষ্টেটমেণ্ট। নীতিশ কুমাৰে তেতিয়া কি কৈছিলে যে চৰকাৰে ইউ চি চি আনিব লাগে, কিন্তু সেয়া ইম্প'জ অৰ্থাৎ জোৰ জুলুমকৈ সেয়া জাপি দিব নালাগে। ইউ চি চিৰ কথা তেনেকৈ কৈছিলে নীতিশ কুমাৰে আজি কেইবছৰমান পূৰ্বে 2017ত। লগতে নীতিশ কুমাৰৰ যিটো ভাষ্য আছিলে সেয়া এইধৰণৰ আছিলে যে যিহেতু আমাৰ ভাৰতবৰ্ষখন এনেকুৱা, ইয়াত বিভিন্ন ধৰণৰ জাতি জনগোষ্ঠীৰ বসবাসস্থলী, ভাৰতত আচলতে ইমান বিবিধতা আছে, ইমান এটা ডাইভাৰ্চিটি আছে, ইয়াত আচলতে আলোচনাৰ এটা কথা কৈছিলে, আলোচনাৰ এটা কথা কৈছিলে আৰু লগতে কৈছিলে যে আলোচনাৰ মাজেৰে গোটেইখিনি প্ৰক্ৰিয়া হ'ব লাগে আৰু এনেকুৱা এটা সিদ্ধান্ত হ'ব লাগে যি স্থায়িত্ব থাকে, যাৰ স্থায়িত্ব থাকে, এনেকুৱা নহয় যে পাৰ্মানেণ্ট নহয়, এটা টেম্পৰাৰী চলিউশ্যন। আৰু ইয়াৰ বাবে এই যি এটা সহমতৰ সকলো যাতে উপনীত হ'ব পাৰে তেনেকুৱা ধৰণৰ কথা বতৰা কিছু আগভাগ লৈছিলে নীতিশ কুমাৰে। যি নহওক, সেয়া 2017 চনৰ নীতিশ কুমাৰৰ চিঠি আছিল, তেওঁ এখন পত্ৰ লিখিছিলে। আৰু ইয়াত ৰাজনৈতিক ই যাতে কোনো ধৰণৰ এটা সাধন হৈ নপৰে, ইয়াত অৰ্থাৎ ৰাজনৈতিক এক অস্ত্ৰ হিচাপে যাতে ইয়াক ব্যৱহাৰ কৰা নহয়, তাৰো আচলতে কথাখিনি স্পষ্টকৈ নীতিশ কুমাৰে 2017 চনতেই কৈছিলে। আৰু সেইখিনি কথা আলম লৈয়ে কে চি ত্যাগী জে ডি ইউৰ নেতাগৰাকীয়ে বিজেপিৰ এই যিটো প্ৰস্তাৱ বা বিজেপিৰ এইটো যিটো সিদ্ধান্ত ইউ চি চি সম্পৰ্কে, আইন মন্ত্ৰীগৰাকীয়ে কেন্দ্ৰীয় অৰ্জুন ৰাম মেঘৱালে যিখিনি কথা ক'লে যে ইউ চি চি ষ্টিল অন এজেণ্ডা, ইউ চি চি আনিবই বিজেপিয়ে, এই কথাখিনিত জে ডি ইউ এইধৰণে এটা মাত মাতিছে যে কনচেনচাছ অৰ্থাৎ এটা সহমতত উপনীত হৈ কথাখিনি আগবঢ়াই লৈ যাবলৈ লাগে। এতিয়া নিশ্চিত ৰূপত ইয়াত আন আন দলসমূহৰো, টি ডি পিৰো কথা ইয়াত আহিব, কিয়নো টি ডি পিৰো 16 গৰাকী সাংসদৰ সৈতে এন ডি এ চৰকাৰ, বিজেপিকে টি ডি পিৰ সাংসদসকলৰ সহায়ৰ বহুত প্ৰয়োজনীয়তা হ'ল, প্ৰয়োজনীয়তা আহিল। কিন্তু এতিয়া এই যিখন মিলিজুলি যিখন চৰকাৰ, এন ডি এ চৰকাৰ, নিশ্চিত ৰূপত টি ডি পিৰ সকলোখিনি সমৰ্থন, জে ডি ইউৰ সকলোখিনি সমৰ্থন আছে, বা পৰৱৰ্তী সময়ছোৱাত টি ডি পিও আচলতে এই এটা ষ্টেণ্ড, যি আলাপ আলোচনাৰ যিটো নাৰা লোকেশ এন চন্দ্ৰবাবু নাইডুৰ পুত্ৰ, তেওঁ বৰ্তমান মন্ত্ৰী অন্ধ্ৰপ্ৰদেশৰ, তেওঁ সেইধৰণে এটা কনচেনচাছৰ বা এটা তেনেকুৱা ধৰণৰ আলাপ আলোচনাৰ কথা এটা ইংগিত তেওঁ দিছে। এতিয়া প্ৰশ্নটো এই ধৰণৰ যে বিজেপিয়ে প্ৰতিশ্ৰুতি অকলেই দিছে ঠিকে, কিন্তু জে ডি ইউয়ে যে এটা প্ৰতিক্ৰিয়া এটা দিছে, জে ডি ইউৰ যিটো ৰিয়েকশ্যন যে ইউ চি চি আহিব, বিজেপিৰ প্ৰতিশ্ৰুতি হ'ব, ঠিক আছে, আমি ইউ চি চিৰ বিৰোধিতা কৰা নাই, কিন্তু এটা আমি কনচেনচাছ, এটা আমি আলাপ আলোচনা এটা বিচাৰিছোঁ, ইয়ে ক'ৰবাত এনেকুৱা ধৰণৰ ইংগিত দিছে নেকি যে বিজেপিৰ বাবে এইবাৰ প্ৰত্যেকটো সিদ্ধান্ত লওঁতেই ইমান এটা সহজ নহ'ব, ইমান এটা মসৃণ বাট নহ'ব। আগতে বিজেপিৰ হাততে এবছলিউট মেজৰিটি আছিলে, বিজেপিৰ হাততেই আটাইখিনি সাংসদ আছিলে সেই মেজিক ফিগাৰ পাৰ কৰা, কিন্তু এইবাৰ এন ডি এ সহযোগী আন দুটা দলৰ, ডাঙৰ দুটা দলৰ, টি ডি পি আৰু জে ডি ইউ, এই দুয়োটা দলৰ প্ৰয়োজন হ'ল। তৃতীয় বৃহৎ দলটো জে ডি ইউ আৰু নীতিশ কুমাৰ, নীতিশ কুমাৰৰ কিন্তু পূৰ্বতেও তেনেকুৱা ধৰণৰ ৰেকৰ্ড আছে যে ফালৰি কাটি আহে। তেনে পৰিপ্ৰেক্ষিতত নীতিশ কুমাৰে কিন্তু এই যি বাৰ্গেনিং বা দৰ দাম কৰা যিটো কেপাচিটিৰ কথা আচলতে চৰ্চিত হৈ আছে, যিহেতু বিজেপিৰ সৈতে একেলগে চৰকাৰ পাতিছে বা এন ডি এতে আছে, সকলোখিনি সমৰ্থনো দিছে, কিন্তু সেই দৰ দাম কৰা, বাৰ্গেন কৰা, যে জে ডি ইউৰ এটা যে ক'ৰবাত এটা পইণ্ট থাকি গ'ল বা তেওঁলোকে যে সেইটো নিজৰ স্থিতি ধৰি ৰাখিলে, খামুচি ৰাখিছে, এই ইউ চি চিৰ প্ৰসংগটোতেই যেন ক'ৰবাত ইংগিত পোৱা যায়। হয়, আগন্তুক সময় যিধৰণে আগবাঢ়িব, দলীয় স্থিতিসমূহ আচলতে পোহৰলৈ আহিব, আৰু এই আলোচনাৰ মাজেৰে কথাখিনি যে কৈছে জে ডি ইউৰ নেতাগৰাকীয়ে যে আলোচনাৰ মাধ্যমেৰেহে কথাখিনি আগবাঢ়ক, তাৰ জৰিয়তে কি বুজাইছে, কি ধৰণৰ আলোচনা জে ডি ইউয়ে বিচাৰে, এই কিবা এটা নিৰ্দিষ্ট বিষয়ত আলোচনা বিচাৰে নে আচলতে কিবা বিশেষ নীতিৰ ক্ষেত্ৰত আলোচনা বিচাৰে, নে কিবা বিশেষ ৰিজাৰ্ভেশ্যন আছে, কিছু বিশেষ কথাত আচলতে জে ডি ইউয়ে ধৰি ৰাখিবলৈ বিচাৰিছে, ইউ চি চিত সেইখিনি কথা অন্তৰ্ভুক্ত হ'ব লাগে, বিজেপি একেবাৰে ভবাৰ ধৰণে হ'ব নালাগে। মুঠৰ ওপৰত নীতিশ কুমাৰৰ দলে জে ডি ইউয়ে নিজৰ স্থিতি স্পষ্ট কৰি দিছে, আগন্তুক সময়ত লক্ষণীয় হৈ পৰিব। কিন্তু পুনৰ কৈছোঁ যে ইউ চি চি ইউনিফৰ্ম চিভিল কোড, ইউনিফৰ্ম চিভিল কোড মানে কি, ইউনিফৰ্ম চিভিল কোড মানে হৈছে এখন দেশ
মানে এখন আইন বিশেষ সকলখিনি নহয়, এই যে আমার বিভিন্ন আমার ধর্ম জাতি ধর্মের মানুষ সকল আছে, ইয়াত আসলে মুসলমান ধর্মের লোকর বেলেগভাবে এখন আইন, বিবাহ পাড়ুর বা হিন্দু ধর্মের লোকর তেন পৃথক পৃথক আসলে কথাব নহব, এখন আইনে হব। আর সেইখিনিয়ে যম নাগরিক সংহিতার কথা, UCC-র কথা, ইয়াত আমি পূর্বতেও দেখিছো UCC-র প্রসঙ্গ উলার লগে বিরোধিতা বহুখিনি হয়েছে, বহু সেকশনেরপর বিরোধিতা আছে, বা ই কেনে ইয়াক যদি বলবৎ করা যায় কেনেকে বলবৎ করা হব, নিশ্চয়ক সেই প্রশ্ন আছে বা বিতর্ক বহুতেই আসলে বিরোধিতা করাও দেখা যায়। কিন্তু কিন্তু প্রশ্নটো তাতেই যে বিজেপি সকলকে যদি এই যে বিজেপির প্রতিশ্রুতি সেয়া যদি বিজেপিয়ে পালন করবলগিয়া হয়, এইখিনি আসলে সকলের ভয় শঙ্কা আঁতরাই প্রথম কথা, যদি আইনখন আনবল বিচারিছে সেই আইনখন আনবলে লাগিব, বিজেপিয়ে কৈছে কারো ভয় শঙ্কার কোনো কথা নাই। কিন্তু সমান্তরালক বিজেপির লগতে আরো একটা কিন্তু দিক এটা থাকবে, আর একটা চ্যালেঞ্জ বা প্রত্যাহ্বান ইয়া থাকবে যে JDU-কো একেলগে লগত লৈ চলা, কেন JDU-এ স্পষ্টকৈ কৈ দিছে যে আমার কোনো আপত্তি নাই। কিন্তু আর সেই কিন্তুটোয়ে হয়েছে কনসেনসাস, সহমতত উপনীত হয়ে এই কথাখিনি বিজেপি আগবাড়ি লাগবে, অকলেই হয়তো যে নিব স্পষ্টক ইঙ্গিত দলটে দিয়ে দিছে। এইখিনি আসলে আপডেট UCC আর বিজেপি আর JDU-র মন্তব্যের কিছু কথা। আপনি কিভাবে এই সন্দর্ভত নিশ্চিত রূপ আপনি কমেন্টস করব, আমার কমেন্টস বক্স যেহেতু খোলা আছে কমেন্টস করব, আর জানাবসুন আপনি কিভাবে বিজেপি JDU একেলগে দল লগ লাগি সরকার পাতিছে, কিন্তু এই UCC-র দরে একটা গুরুত্বপূর্ণ প্রসঙ্গত আপনি কিভাবে এই দুইটা দলের যে স্থিতি, বিজেপির স্থিতি স্পষ্ট, UCC আনব বলবৎ করব, কিন্তু JDU-র যেখিনি কথা আপনি কিভাবে কমেন্টস করব, মানে বিদায় লো, নমস্কার।